এই ভিডিওটোত ক্লাছ টেনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালি আৰু আয়তনৰ অনুশীলনী 13.2 চাৰি নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। চাৰি নম্বৰ প্ৰশ্নটো আছে, চৌপল আকৃতিৰ এটা কাঠৰ পেন ষ্টেণ্ডত কলম ৰাখিবলৈ চাৰিটা শংকু আকৃতিৰ গাঁত আছে। চৌপলটোৰ জোখ হ'ল 15 cm × 10 cm × 3.5 cm। প্ৰতিটো গাঁতৰ ব্যাসাৰ্ধ 0.5 cm আৰু গভীৰতা 1.4 cm। সম্পূৰ্ণ ষ্টেণ্ডটোত কাঠৰ আয়তন নিৰ্ণয় কৰা। চিত্ৰটো দেখিছে, চৌপল মানে বুজি পায় আয়তীয়খনক, সেইটো আমি আগতেই পাইছোঁ কিতাপত। এতিয়া এই চৌপলটোৰ এয়া এইটো শংকু আকৃতিৰ চাৰিটা গাঁত আছে। আমি প্ৰথমতে এই আয়তীয় কণকৰ পৰা এই চাৰিটা শংকুৰ আয়তন বিয়োগ কৰিলে সম্পূৰ্ণ ষ্টেণ্ডত থকা কাঠৰ আয়তন পাই যাম। বুজি পাই আছে কি ক'বলৈ গৈছোঁ? অংকটো কৰিলে আৰু ভালদৰে বুজি পাবা। ফ'ৰ চলিউশ্যন। ইয়াত প্ৰথমতে আমি দিয়া থকাখিনি লিখি লওঁ। ইয়াত চৌপলৰ আয়তন দিয়া আছে। চৌপলৰ আয়তন 15 cm। আমি পাইছোঁ আয়তীয় ঘনকৰ আয়তন, দিশ পূৰণ, প্ৰস্থ পূৰণ, উচ্চতা আমাক দিয়া আছে 15 cm, 10 cm পূৰণ, 3.5 cm এইটো জোখ দিয়া আছে। দিয়া থাকিলে নেক্সট আমি শংকুৰ ব্যাসাৰ্ধ দিয়া আছে চাব, আৰু শংকুৰ ব্যাসাৰ্ধক আৰেৰে বুজাওঁ। আৰ ইকুৱেল টু 0.5 cm। ব্যাসাৰ্ধ আৰু দিয়া আছে গভীৰতা এইচ ইকুৱেল টু 1.4 cm। এইখিনি পালোঁ। এতিয়া চাব, আমাক দিয়া আছে সম্পূৰ্ণ ষ্টেণ্ডটোৰ কাঠৰ আয়তন উলিওৱা, পেন ষ্টেণ্ডটোৰ কাঠৰ আয়তন উলিয়াব দিছে। আমি এই শংকু চাৰিটাক বাদ দি পেলাই, বুজি পাইছে কি ক'বলৈ গৈছোঁ? শংকু চাৰিটা বাদ দি আমি এই আয়তীয় ঘনকৰ এইটো পেন ষ্টেণ্ডৰ আয়তন উলিয়াব লাগিব। তাৰ বাবে আমি শংকু চাৰিটাৰ আয়তন উলিয়াব লাগিব, বুজি পাইছে? এতেকে শংকু চাৰিটাৰ আয়তন মই একেবাৰে চাৰিটাৰে কৰি দিম। চাৰিটা শংকু আছে যিহেতু, মই সেইবাবে চাৰিটাৰ আয়তন উলিয়াম। তোমালোকে এটা শংকুৰ আয়তন উলিয়াই ল'ব পাৰা, তাৰপিছত চাৰি পূৰণ কৰি দিব পাৰিবা একে কথা। মই বাৰু এবাৰতে কৰি দিছোঁ। 4 × শংকুৰ আয়তনৰ সূত্ৰটো আছিলে 1/3 πr²h। এতিয়া আমি মানকেইটা বহুৱাই দিম। 1/3 πr মান 22/7 আৰ স্কুৱেৰ। আৰ ইয়াত দিয়া আছে 0.5 হল স্কুৱেৰ হ'ব। তাৰপিছত এইচটো আছে 1.4 cm³ আয়তন, সেইবাবে 4 × এতিয়া চাব, হাতেৰে যাব 14 দুবাৰ যাব। তাৰপিছত এইটো যদি আমি চাব 1/3 × 22 এইটো স্কুৱেৰ কৰিলে 25 হ'ব, 0.25 × আৰু হাতেৰে 14 দুবাৰ যাব 0.2 cm³। এইখিনি বুজি পালে নিশ্চয়। তাৰপিছত নেক্সট আমি এইটো পূৰণ কৰি দিম। এইকেইটা 22 × 44 হ'ব, তাৰপিছত 25 কৰিব পাৰিম চাব 4 × 3 22 × 44 4.4 × 0.25 cm³ ইকুৱেল টু 4 × এইটো পূৰণ কৰিলে 25 × 100 হ'লে শূন্য বহিল, 10 হাতে যাব 25 × 100, তাৰপিছত 110 হ'ব 1100। এতিয়া ইয়াত দুটা
দুটার আগত আছে দশমী, ইয়ার এটার আগত দুই একে তিন হব, ওয়ান পয়েন্ট ওয়ান হল, বুঝি পালে, সেন্টিমিটার কিউব। এটা নেক্সট এখিনি আমি পূরণ করে দিম, চারি একজন চুয়াল্লিশ, ফোর পয়েন্ট ফোর সেন্টিমিটার কিউব। এই স্টেপকেইটা মই যিমান পাৰো সিমান সহজ কৰিবলৈ চেষ্টা কৰিছোঁ, যাতে তোমালোকে একেবাৰে কনফিউজ নোহোৱাকৈ এইখিনি কৰিব পাৰা। তোমালোকে শ্বৰ্টকাট যদি কৰিব পাৰা তেতিয়াহ'লে কৰি ল'বা। এতিয়া আমি শংকু চাৰিটাৰ আয়তন পালোঁ, পেনষ্টেনৰ আয়তন উলিয়াব লাগিলে আমি, আমাক দিয়া আছে চৌপালটোৰ আয়তন, এইখিনি গোটেইখিনিৰ আয়তন দিয়া আছে আমাক, এইখিনি এইখিনিৰ পৰা আমি এইখিনি বিয়োগ কৰি দিম, তেতিয়াহ'লে এই পেনষ্টেনটোৰ আয়তন পাই যাম, বুজি পালে। এতেকে পেনষ্টেনটোৰ আয়তন ইকুৱেল টু চৌপলটোৰ আয়তন মাইনাছ, চাৰিটা শংকু আছে সেইবাবে ফ'ৰ ইনটু শংকুৰ আয়তন, বুজি পালে। তোমালোকে যদি শংকুৰ আয়তন আগতে উলিয়াই লোৱা তেতিয়াহ'লে ইয়াত ফ'ৰ পূৰণ কৰিলে কোনো কথা নাই, ইয়াত যদি সুধা শংকুৰ আয়তন উলিওৱা ইয়াত এইটো ফ'ৰ দিব নালাগে, এইখিনি ফ'ৰটোক বাদ দি এইখিনি ছেপাৰেটকৈ কৰি আহিবা ইয়ালৈকে, বুজি পালা। তাৰপিছত ইয়াত ফ'ৰটো পূৰণ কৰি দিবা, সেইবাবে মই এইটো ছেপাৰেটকৈ কৰি গৈছোঁ, নিশ্চয় বুজি পালা। এতিয়া চৌপলটোৰ আয়তন আমি পাতি দিওঁ, ফিফটিন ইনটু টেন ইনটু থ্ৰী পইণ্ট ফাইভ, ইয়াত চেণ্টিমিটাৰবিলাক পাতি থাকিব নালাগে, শেষত পাতি দিম আমি চেণ্টিমিটাৰ কিউব। তাৰপিছত ফ'ৰ ইনটু শংকুৰ আয়তন, ফ'ৰ পইণ্ট ফ'ৰ বাই থ্ৰী ইকুৱেল টু, এতিয়া আমি এইটো লসাগু ল'ম, লসাগু ল'লে তিনিটো লসাগু আহিল, ফিফটিন ইনটু এই দুটা পূৰণ কৰিলে থাৰ্টি ফাইভ হ'ব, দশমিক এটা গুচি যাব, বুজি পালে। এইখিনি থাৰ্টি ফাইভ হোৱাৰ পিছত আকৌ তিনি পূৰণ হ'ব, মাইনাছ ফ'ৰ পইণ্ট ফ'ৰ ইকুৱেল টু, এই দুটা পূৰণ কৰিলে পাঁচ তিনি গুণ পোন্ধৰ, তিনি তিনি গুণ নাইণ্টি ফাইভ হ'ব, পোন্ধৰৰ পৰা ষাঠি গ'ল এক, তিনি তিনি গুণ ধৰাকৈ দহ, চৰি ওৱান জিৰ' ফাইভ হ'ব, ওৱান জিৰ' ফাইভ আৰু যদি পোন্ধৰ পূৰণ কৰি দিওঁ তেতিয়াহ'লে হ'ব, চাব মই পূৰণ কৰি দেখুৱাই দিওঁ একেবাৰে, ফিফটিন ওৱান ফাইভ ছেভেন ফাইভ হ'ব, বুজি পালে নিশ্চয়, ওৱান ফাইভ ছেভেন ফাইভ মাইনাছ ফ'ৰ পইণ্ট ফ'ৰ ইকুৱেল টু, এইটোৰ পৰা এইটো বিয়োগ কৰিলে ওৱান ফাইভ ছেভেন জিৰ' পইণ্ট ছিক্স হ'ব, চাব ইয়াত দশমিকৰ পিছত শূন্য আছে, দহৰ চাৰি গ'লে ছয় হ'ব, তাৰপিছত ইয়াত চাৰি থাকিব, চাৰি চাৰি গ'লে শুদ্ধ, বাকীখিনি একে থাকিব বাই থ্ৰী। এতিয়া যদি এইটো দে হৰণ কৰি দিওঁ তিনিৰে, তিন পাঁচ গুণ পোন্ধৰ, তিনি দুগুণ ছয় এক ৰ'ব দহ হ'ব, তিনি তিনি গুণ ন, ন হ'লে আৰু এক হ'ব ষোল্ল, ছ' তিনি পাঁচ গুণ পোন্ধৰ এক ৰ'ব দহ হ'ব, তিনি তিনি গুণ ন, কিতাপতো ইয়ালৈ দিয়া আছে, মই সেইটো কৰি দিলোঁ, ফাইভ টু থ্ৰী পইণ্ট ফাইভ থ্ৰী চেণ্টিমিটাৰ কিউব। এইখিনিয়ে এতেকে শেষৰ এটা লাইন লিখি দিব, নিৰ্ণয় সম্পূৰ্ণ ষ্টেণ্ডত, ষ্টেণ্ড সম্পূৰ্ণ ষ্টেণ্ডত থকা কাঠৰ আয়তন ফাইভ টু থ্ৰী পইণ্ট ফাইভ থ্ৰী চেণ্টিমিটাৰ কিউব, নিশ্চয় বুজি পালে। এইখিনি আজিৰ ভিডিঅ'টোত এইখিনিয়ে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।